Hello students, welcome to your favorite channel English Learning Assam. Today I start the unit test exam question paper solution of subject English for HS second year of Lakhimpur district, Sonapur HS school. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ আগত তোমালোকৰ HS সেকেন্ড ইয়াৰৰ ইংলিছৰ ইউনিট টেষ্টৰ কোশ্চিন পেপাৰ এখন সম্পূৰ্ণৰূপে সলিউশন কৰি দিব ওলাইছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই কোশ্চিন পেপাৰত অহা মুঠ 55 নম্বৰৰ প্ৰশ্নৰ সমাধান সম্পূৰ্ণকৈ আগবঢ়াম। গতিকে তোমালোকৰ অহা পৰীক্ষাসমূহৰ কাৰণে এই কোশ্চিনৰ সমাধানসমূহ খুবেই দৰকাৰী হৈ পৰিব বুলি আশা ৰাখি আজিৰ ভিডিঅ' তোমালোকৰ আগত আপলোড কৰিব ওলাইছোঁ। এইখিনিতে মই তোমালোকৰ আগত জনাই থওঁ যে ইতিমধ্যে মই 2024 ইংলিছ, আছামিজ, এডুকেশ্যন এণ্ড পলিটিকেল সায়েন্স কামৰূপ ৰুৰেল জিলাৰ তোমালোকৰ আগত আপলোড কৰিছোঁ। তোমালোকে নিশ্চয় এইখিনি চাইছা। যদি কোনোবা মৰমৰ ছাত্ৰ ছাত্ৰীয়ে সেই ভিডিঅ'খিনি চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন দিয়া লিংকত গৈ তোমালোকে সেই ভিডিঅ'খিনি চাব পাৰিবা, কিয়নো সেইখিনি কোশ্চিন পেপাৰৰ সলিউশ্যনো তোমালোকৰ অহা পৰীক্ষাৰ কাৰণে খুবেই দৰকাৰী। বলাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমতে কোশ্চিন নম্বৰ 1 আলোচনা কৰিম। আনসাৰ দ্য ফলোয়িং কোশ্চিনস। এ, হু ইজ দ্য রাইটার অফ দ্য স্টোরি দ্য লাস্ট লেসন? লাস্ট লেসন গল্পটির লেখক কোন? আনসার, Alphonse Daudet is the writer of the story The Last Lesson. Alphonse Daudet The Last Lesson story writer বা লেখক আছিল। B, what is the name of the river mentioned in the last lesson? Last lessonত উল্লেখ থকা নদীখনৰ নাম কি? Answer, Sir is the name of the river mentioned in the last lesson. তোমালোকে স্পেলিঙৰ কাৰণে তোমালোকৰ এনসাৰখিনি দেখাই দিম, চিন্তা কৰিব নালাগে। আৰু এই কোশ্চিন নম্বৰ 1 ঠিক তোমালোকৰ ফাইনেল পৰীক্ষাটো ফাৰ্ষ্টটা ভেৰি শৰ্ট কোশ্চিন আহিব, ঠিক সেনেকৈ কৰিছে। আৰু কোশ্চিন নম্বৰ 2 ঠিক তেনেকৈ ফাৰ্ষ্টটা তোমালোকৰ শৰ্ট কোশ্চিন আনসাৰ কৰিব আহিব, সেনেকৈ প্ৰশ্নটো প্ৰস্তুত কৰা হৈছে। কোশ্চিন সি, হোৱাট ডাজ দ্য এক্সপ্ৰেছন বিবলা ফ্ৰান্স মিন? হোৱাট ডাজ দ্য এক্সপ্ৰেছন বিবলা ফ্ৰান্স মিনস? বিবলা ফ্ৰান্স এক্সপ্ৰেছনটিয়ে কি বুজাব খুজিছে? বিবলা ফ্ৰান্স মিনস লং লিভ ফ্ৰান্স। চ' তোমালোকে লিখিবা, দ্য এক্সপ্ৰেছন বিবলা ফ্ৰান্স মিনস লং লিভ ফ্ৰান্স, মানে ফ্ৰান্স দীৰ্ঘজীৱী হওক। নাও কাম টু কোশ্চিন নম্বৰ ডি, হোৱাট ইজ সাহেব's ফুল নেম? সাহেবৰ ফুল নাম কি আছিল? আনসাৰ, দ্য ফুল নেম অফ সাহেব ইজ সাহেব-ই আলম। সাহেব-ই আলম হল সাহেবৰ ফুল নাম বা সম্পূৰ্ণ নাম। ই, why have Saheb and his family migrated to Simapuri? সাহেব আৰু তেওঁৰ পৰিয়ালে কিয় সীমাপুৰীলৈ প্ৰব্ৰজন কৰিছিল? আনসাৰ, Saheb and his family have migrated to Simapuri after storm destroy their home in Dhaka, Bangladesh. ঢাকা বাংলাদেশৰ ঢাকাৰ ওচৰত থকা সিহঁতৰ ঘৰ ষ্টৰ্ম ধুমুহাত নষ্ট কৰাৰ কাৰণে বা ক্ষতি কৰাৰ কাৰণে সিহঁতে দিল্লীৰ ওচৰৰ সীমাপুৰলৈ মিগ্ৰেট হৈছিল। এতিয়া মই তোমালোকৰ আগত এই 1 নম্বৰ কোশ্চিনৰ সলিউশ্যনখিনি দেখাই দিব বিচাৰিছোঁ। তোমালোকে আনসাৰখিনি চাই লোৱা, মই কোৱাৰ দৰে তোমালোকে মিলাই লিখিলে হ'ব। Okay. Question number 2. Answer the following questions. 2 into 5 equal to 10. A, what was the order that
এম হেমেল ৰিচিভড ফ্ৰম বাৰ্লিন? বাৰ্লিনৰ পৰা অহা এম হেমেলে ৰিচিভ কৰা অৰ্ডাৰটো কি আছিলে? The order came from Berlin to teach only German in the schools of Alsace and Lorraine. The new master would come to teach German next day. যে এম হেমেলে ৰিচিভ কৰা অৰ্ডাৰটো আছিল যে কি আছিলে? দ্য অৰ্ডাৰ কেম ফ্ৰম বাৰ্লিন, বাৰ্লিনৰ পৰা অহা অৰ্ডাৰটো আছিল টু টিচ ওনলি জাৰ্মান ইন দ্য স্কুলছ অফ আলছাছ এণ্ড লৰেইন। আলছাছ আৰু লৰেইনৰ স্কুলবিলাকত মাথন জাৰ্মান ভাষা শিকা হ'ব। দ্য নিউ মাষ্টাৰ উড কাম টু টিচ জাৰ্মান নেক্সট ডে, নেক্সট দিনৰ পৰা পিছদিনাৰ পৰা এই নতুন শিক্ষক কি জাৰ্মান শিকাবলৈ আহিব। চ' দিছ লেটাৰ বা অৰ্ডাৰ ৰিচিভড বাই এম হেমেল। নাও কাম টু কুৱেশ্যন নম্বৰ বি। ৱাজ চাহেব হেপী উইথ হিজ জব এট দ্য টি ষ্টাল? চাহৰ দোকানত কাম কৰি চাহেব সুখী আছিলনে? আনচাৰ, নো, চাহেব ইজ নট হেপী ৱৰ্কিং এট দ্য টি ষ্টাল। হি ইজ পেইড 800 rupees and all the meals, yet his face has lost carefree look. The steel container seems heavier. The steel container seems heavier than the plastic bag, so he is no longer his own master now. Actually কি আছিল? চাহেবে এই চাহৰ দোকানত কাম কৰি কি নাছিল? সুখী নাছিল। যদিও তেওঁক কি 800 টকা দিয়া হৈছিল আৰু সকলো আহাৰ দিয়া হৈছিল, তথাপি তেওঁৰ মুখমণ্ডলত কি কেয়াৰফ্ৰী দেখা গৈছিল। তেওঁৰ যিটো ষ্টীল কণ্টেইনাৰ যিটো তেওঁ কেৰি কৰিছিল সেইটো খুব গধুৰ আছিল, যে তেওঁ পিঠিত লোৱা প্লাষ্টিকৰ বেগতকৈ তেওঁৰ ষ্টীল কণ্টেইনাৰটো বেছি গধুৰ আছিল। চ' হি ইজ ন' লংগাৰ হিজ অ'ন মাষ্টাৰ নাও। সেইকাৰণে তেওঁৰ নিজৰ মাষ্টাৰৰ ওচৰত বেছিদিন তেওঁ থকা নাছিল। কুৱেশ্যন চি, হোৱাট আৰ এম হেমেলছ ভিউ এবাউট দ্য ফ্ৰেঞ্চ লেংগুৱেজ? ফ্ৰেঞ্চ লেংগুৱেজৰ বিষয়ে বা ফ্ৰেঞ্চ ভাষাৰ বিষয়ে এম হেমেলৰ ধাৰণা কি আছিল? ভিউটো কি আছিলে? আনচাৰ, একৰ্ডিং টু এম হেমেল, দ্য ফ্ৰেঞ্চ লেংগুৱেজ ৱাজ দ্য মষ্ট বিউটিফুল, দ্য ক্লিয়াৰেষ্ট এণ্ড দ্য লজিকেল লেংগুৱেজ ইন দ্য ৱৰ্ল্ড। এম হেমেলৰ মতে ফ্ৰান্সৰ ভাষা পৃথিৱীৰ ভিতৰত আটাইতকৈ ধুনীয়া বা সুন্দৰ, হোলা, ক্লিয়াৰেষ্ট মানে পৰিষ্কাৰ আৰু কি লজিকেল ভাষা আছিল। হি টল্ড that the French people to guard it among them and never forget it because their language was the key to their prison. তেওঁ কৈছিল যে ফ্ৰান্সৰ মানুহক কৈছিল যে এই মানুহৰ মাজত কৈছিল যে ইয়াক কি কৰিব লাগে? গাৰ্ড দিব লাগে, চেলুট দিব লাগে আৰু ইয়াক কেতিয়াও পাহৰি যাব নালাগে, কিয়নো যে সিহঁতৰ লেংগুৱেজে কি সিহঁতক কি যিহেতু সিহঁতৰ লেংগুৱেজটো কি প্ৰিজন হৈছে, দেয়াৰ লেংগুৱেজ টু দেয়াৰ প্ৰিজন, সিহঁতৰ লেংগুৱেজে সিহঁতৰ প্ৰিজনৰ পৰা ৰক্ষা কৰিব। কুৱেশ্যন ডি, হোৱাট ৱাজ ফ্ৰান্স এক্সপেক্টেড টু বি প্ৰিপেয়াৰ্ড উইথ ফৰ স্কুল ডেট ডে? সেইদিনা স্কুলৰ প্ৰস্তুতিৰ বাবে ফ্ৰান্সে কি এক্সপেক্ট বা আশা কৰিছিল? আনচাৰ, ফ্ৰান্স ৱাজ এক্সপেক্টেড to prepare a lesson on participle for a school on that day. France did not know even the first word about participle. He was expecting a scolding from M. Hamel, his teacher, on that day. ইয়াতে কোৱা হৈছে কি France was expected to prepare a lesson on participle for স্কুল অন দ্য ডে। সেইদিনাই ফ্ৰান্সক পাৰ্টিচিপলৰ ওপৰত কি প্ৰিফাৰ এটা লেচন পাৰ্টিচিপলৰ ওপৰত তেওঁক প্ৰিফাৰ হৈ আহিব কোৱা হৈছিল। ফ্ৰান্স ডিড নট ন' ইভেন দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট পাৰ্টিচিপল। ফ্ৰান্সে আনকি এই পাৰ্টিচিপলৰ প্ৰথম শব্দটোৱেই
জনা নাছিল। হি ৱাজ এক্সপেক্টিং এ স্কল্ডিং ফ্ৰম মেম হেমেল হিজ টিচাৰ অন দ্যাট ডে। সেইদিনা তেওঁ তেওঁৰ শিক্ষক এম হেমেলৰ পৰা গালি খাব বুলি তেওঁ কি কৰিছিল, এক্সপেক্ট কৰিছিল। নেক্সট কুৱেশ্যন ডি ই, হোৱাট ইজ ফিৰোজাবাদ ফেমাছ ফৰ এণ্ড হোৱাই? হোৱাট ইজ ফিৰোজাবাদ ফেমাছ ফৰ এণ্ড হোৱাই? ফিৰোজাবাদ কিহৰ কাৰণে বিখ্যাত আৰু কিয়? আনচাৰ, ফিৰোজাবাদ ইজ ফেমাছ ফৰ ইটছ বাংগেলছ। ফিৰোজাবাদ ইয়াৰ বাংগেলছ চুৰিৰ কাৰণে বিখ্যাত আছিল, বাংগেলছৰ কাৰণে বিখ্যাত আছিল। এভৰি ফেমিলি ইন ফিৰোজাবাদ ইজ এংগেজড ইন মেকিং বাংগেলছ। প্ৰতিটো পৰিয়ালেই, ফিৰোজাবাদৰ প্ৰতিটো পৰিয়ালেই কি এই চুৰি নিৰ্মাণত কি আছিল, এংগেজ হৈ আছিল বা নিযুক্ত হৈ আছিল। ইট ইজ দ্য চেণ্টাৰ অফ ইণ্ডিয়াছ গ্লাছ ব্লোয়িং ইণ্ডাষ্ট্ৰী হোৱেৰ ফেমিলিজ হেভ স্পেণ্ট জেনাৰেশ্যনছ ৱৰ্কিং এৰাউণ্ড ফাৰ্নেছ। ওয়েল্ডিং গ্লাস মেকিং বাংগেলছ ফৰ অল দ্য ওমেন ইন ইণ্ডিয়া। দেখাই ইয়াতে কি কৈছে যে ইয়াতে ইট ইজ দ্য চেণ্টাৰ অফ ইণ্ডিয়া, এইটো ইণ্ডিয়াছ গ্লাছ ব্লোয়িং ইণ্ডাষ্ট্ৰী, মানে গ্লাছ ব্লোয়িং মানে কাঁচ উজ্জ্বল ইণ্ডাষ্ট্ৰীৰ এটা কি আছিলে, ইণ্ডাষ্ট্ৰী আছিলে ভাৰতৰ, মানে চুৰি বনোৱাৰ ইণ্ডাষ্ট্ৰী আছিলে। হোৱেৰ ফেমিলিজ হেভ স্পেণ্ট জেনাৰেশ্যনছ ৱৰ্কিং এৰাউণ্ড ফাৰ্নেছ। এই যে ফাৰ্নেছৰ চতুৰ্পিনে বা জুহালৰ সেই চৌকাৰ চতুৰ্পিনে সিহঁতে কি হৈছে জেনাৰেশ্যন ধৰি, মানে প্ৰজন্ম ধৰি তাৰ পৰিয়ালবিলাকে সেই কাম কৰিছিল। ওয়েল্ডিং গ্লাছ মেকিং বাংগেলছ ফৰ অল দ্য ওমেন ইন ইণ্ডিয়া। এইটো কি গোটেই ভাৰতবৰ্ষৰ তিৰোতাৰ কাৰণে ইয়াতে কি বনোৱা হৈছিল, এই চুৰি বাংগেলছ বনোৱা হৈছিলে। চ' এইটো আছিলে কি ফিৰোজাবাদ ফেমাছ হোৱাৰ কাৰণ। Now come to long question, that is question number 3. Answer any one of the following questions. 1 into 5 equal to 5. A. Describe the unusual things that France noticed on that day of the last lesson. Last lesson দিনাখন ফ্রান্সে লক্ষ্য করা আনইউজুয়াল থিংস, অপরিচিত থিংস বা অপরিচিত বস্তুবোৰ কি আছিল বৰ্ণনা কৰা। Answer, France noticed lots of unusual things on the day of the last lesson. Usually, when school began, there was a great noise which could be heard out in the street. The noise was produced by the opening and closing of the desks, lesson repeated loudly in unison, and the teacher's great ruler rapping on the table. That day, everything was as quiet as Sunday morning. M. Hamel was walking with his iron ruler under his arm. Franz was frightened, but he did not punish him. Franz noticed that he put on fine embroidered clothes that he wore on inspection and prize days. He also noticed that the village elders were sitting on the back benches as quiet as the students. After all, M. Hamel was transferred person on the day of the last lesson. He explained everything with a great passion, and everybody paid rapt attention to him. So এইখিনি আছিলে এই লং কুৱেশ্যনৰ আনসাৰ। নিশ্চয় তোমালোকে লং কুৱেশ্যনটো বুজি পাইছা। Question B. Describe the miserable plight of the people of Firozabad. ফিৰোজাবাদৰ মানুহৰ করুণ অবস্থার বিষয়ে বর্ণনা করা। ভেরি ভেরি ইম্পর্টেন্ট কোশ্চিন।
The bangle makers of Firozabad lead a miserable life. Every family in Firozabad is engaged in making bangles. It is the center of India's glass glowing industry. It employs about 20,000 children who work in the glass furnaces with high temperature in dingy cells without air and light. Nobody cares for the law in Firozabad. They live in the dark apartments beside the striking laws uh, soaked with striking lands soaked with garbage. Their eyes are more adjusted to the dark than to the light outside. That is why they often end up losing their eyesight before they become adults. Years of mind numbering toil have killed all initiative and the ability to dream. They are victims of poverty and exploitation. They have fallen into vicious circle of the shahukars, the middlemen, the keepers of law, the bureaucrats, and the politicians. Now come to question number 4, that is poetry section. Answer the following questions. 3 into 4 equal to 12. A. Why has the mother been compared to the late winter's moon? Mother কিও late winter's moonor হইতে compare করা হয় বা তুলনা করা হয়। Answer. The mother has been compared to the late winter's moon, which is dull and shrouded. It symbolizes the ebbing of life. The moon brings to the poet's mind night or the approaching end of life. The mother, like the late winter's moon, is dull, dim, and dismal. Question number B. Why are the young trees described as sprinting? Young trees বিলাকক কিয় স্প্রিন্টিং হিসাবে বর্ণনা করা হয়েছে? Answer. The young trees are personified in the poem. They seem to be running in the opposite direction when seen through the window of the moving car. The movement is juxtaposed with the expression on the mother's face that is ashen like a corpse. The movement of the children and the trees is in stark contrast with the stillness associated with mother. The vibrancy of youth and the inertia of old age can be correlated here in this expression. Now come to question number C. What is the sadness that the poet refers to in the poem Keeping Quiet? Keeping Quiet কবিতাত কবিয়ে sadness কিহৰ লগত তুলনা কৰিছে বা কি বুলি কৈছে? Answer. The poet refers to the sadness which arises due to the fact that people fail to understand themselves. They have no time to introspect about their actions and their consequences.
Question number D. What will counting up to 12 and keeping still help us achieve? 12 লৈকে কাউন্ট কৰি আৰু ষ্টিল হৈ মানে নিৰৱতা হৈ থাকিলে আমাক কি আমি কি অ্যাচিভ করব বা আমি কি আহরণ করব বা আমি কি পাও Answer. The poet urges us counting up to 12 and keeping still. Perhaps 12 here represent the 12-hour marks on the clock. Most of the ills and troubles of the world are caused because of our rush and hurry. Keeping still will give us the necessary respite for each. So এইখিনি আসলে কি 40 সেকশনৰ পৰা অহা প্ৰশ্নসমূহৰ সলিউশন okay Question number 5. Rewrite the following sentences using the verbs given in brackets in their correct sentence forms. A. When he arrived, I read a storybook. ইয়াতে দেখা when দিছে ইয়াতে মই যেনেকৈ শিকাইছিলো noted word আছে when আৰু এটো ফার্স্ট ইনডিফিনিট টেন্স আছে গতিকে এটো কি হ'ব Past continuous tense হব past continuous tense গঠন প্ৰণালী হল সাবজেক্টৰ পিছত বি ভার্ব was or were দিবা তাৰ পিছত মেইন ভার্বৰ লগত ing দিবা গতিকে সাবজেক্ট আছে I লগত was হ'ব read ভার্ব আছে ing দিলে রিডিং হ'ব so correct answer will be when he arrived I was reading a story book okay now come to question number B They regularly take exercises. এতে regularly আছে regularly হলে present indefinite tense হ'ব আৰু regularly to হল third person singular ত বহে গতিকে ভার্বৰ লগত as বা es যোগ হয় যেহেতু ইয়াতে ভার্ব আছে take গতিকে ইয়াতে as লগাই দিলে হ'ব so correct sentence will be they regularly takes exercises 3 he wait for you since morning ইয়াতে since বা for থাকিলে বা আগৰ পৰা মানে পাষ্টৰ পৰা কাম এটা আৰম্ভ বৰ্তমানলৈকে চলি থকা বুজালে হেতু হল প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স সো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সৰ গঠন প্ৰণালী হ'ব সাবজেক্টৰ পিছত তোমালোকে হ্যাজ অর হ্যাভ দিবা তাৰ পিছত বিন দিবা তাৰ পিছত মেইন ভাৰ্বৰ লগত আইএনজি দিবা গতিকে হি লগত হ্যাজ হ'ব হি হ্যাজ বিন ওয়েটিং ফৰ ইউ সিন্স মৰ্নিং সো ইউ রাইট হি হ্যাজ বিন ওয়েটিং for you since morning. If he know it, he will tell me. ইয়াতে if এর condition বুঝাইছে এটা হবো present indefinite আৰু এটা হবো future indefinite যেহেতু future indefinite দিয়া আছে so correct কৰিব লগা অংশটো হবো present indefinite গতিকে know লগত knows দিলে হৈ যাব গতিকে if she knows it she will tell me We went out after the rain stopped. দেখা ইয়াতে after বা before থাকিলে তোমালকে কি কৰিব লাগিব এটা টেন্স ফার্স্ট ইনডিফিনিট আৰু এটা ফার্স্ট পারফেক্ট হ'ব given আছে কি অগৰ পয়েন্ট আছে ফার্স্ট ইনডিফিনিট আছে গতিকে এটো ফার্স্ট পারফেক্ট হ'ব ফার্স্ট পারফেক্ট হল সাবজেক্টৰ পিছত হেড দিবা আৰু ভার্বটো পিপিএফত বা ফার্স্ট পার্টিসিপল ফর্মত লৈ ললে হৈ যাব সো we went out after the rain had stopped okay so এইখিনি আসলে কি পাঁচটা কারেক্ট টেন্স আর তার সলিউশন তোমালোকে কোশ্চেনৰ লগে লগে এইখিনি নোট ডাউন কৰি লব পাৰা মই তোমালোকৰ নোট ডাউন কৰাৰ সুবিধা কৰি দিছো now come to question number 6 change the voice of the following sentences 1 into 3 equal to 3 a drive the car carefully এটো হল imperative sentence দিছে ইয়াতে তোমালকে লেটারে কৰিব লাগিব let the car be driven carefully তোমালকে লিখিবা let the car be driven carefully b do you know the lady ইয়াতে দেখা do you know interrogative sentence দিছে
ইন্টারোগেটিভ সেন্টেন্স উইথ ডু ভার্ব সো তোমালোকে দুটো উঠাই দিয়া রাফ কৰি লিখিব ইউ নো দ্য লেডি ইউ নো দ্য লেডি তোমালোকে যদি পোন প্ৰথমতে পেচিভত লোৱা কি হ'ব দ্য লেডি ইজ নন নো ভাৰ্বৰ লগত টু হয় দ্য লেডি ইজ নন টু ইউ দ্য লেডি ইজ নন টু ইউ তো গতিকে এইটো কোশ্চিন কৰা আকৌ ইজ দ্য লেডি নন টু ইউ কোশ্চিন মাৰ্ক দিবা ইজ দ্য লেডি নন টু ইউ এছামিজ ইজ স্পকেন ইন আছাম এইটো পেচিভ ভইচত আছে যাৰ নেকি তোমালোকে কিছুমানত ছাবজেক্ট বা অবজেক্টটো কি হয় উজ্জ্ব থাকে সাইলেন্ট থাকে এইটো তোমাক লিখিব লাগিব কি দ্য কি লিখিবা পিপল স্পিক এছামিজ ইন আছাম পিপল স্পিক আছামিজ ইন আছাম আনসাৰটো চাই লোৱা এবাৰ মিলাই ল'বা অ'কে তোমালোকে চাই লোৱা আনসাৰখিনি দিছোঁ Now come to the writing skill. You are Imran or Imrana of Bihpuria. You have seen an advertisement to the post of an English teacher in Lakhimpur Public School, Lakhimpur. Write an application to the president of the management committee of the school in response to the advertisement applying for the post. Give your details biodata 10 marks already more channelot কেবাটাও এনেকুৱা জব এপ্লিকেশন সলিউশন কৰি দিয়া হৈছে এসিস্ট্যান্ট টিচার দিছে ইয়াতে ইংলিশ টিচার দিছে জাস্ট তোমালোকক কেবাটা ভিডিওত কোৱা হৈছে যদি চাইছা ভাল যদি চোৱা নাই মই আজিও এটোৰ আনসাৰ দি দিম তোমালোকে হেনেকৈ লিখিবা পৰীক্ষাত কিন্তু জব এপ্লিকেশন এটা আহিবই তাত তোমালোকে 10 মার্কস পাবই লাগিব মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে জব এপ্লিকেশন লিখিবলৈ হলে ফোন প্ৰথমতে তোমালোকে সেন্ডাৰ্স এড্ৰেছটো লিখিব লাগে হেটো আজিকালি আগতে ৰাইট সাইডত লিখিছিল আজিকালি লেফট সাইডত লিখিলেও হয় তোমালোকে পোন প্ৰথমে আনসাৰ দি তাৰপিছত মই ইয়াতে ৰঞ্জন বৰুৱা বুলি লিখিছো জিএস ৰোড গুৱাহাটী বুলি লিখিছো ওকে এইটো তোমাৰ লেফট সাইডতো লিখিব পাৰা ৰাইট সাইডতো লিখিব পাৰা যেনেকৈ মই ইয়াতে ৰাইট সাইডত লিখিছো আৰু ইয়াতে যেহেতু জব এপ্লিকেশন টু দা প্ৰিন্সিপাল কিন্তু তোমালোকৰ এই কোশ্চিন মতে আছিল প্ৰিন্সিপাল তোমালোকে ইয়াতে ৰঞ্জন বৰুৱা লিখিছিল নহয় তোমালোকে ইয়াতে ইমৰানা আৰু ইমৰান আছে তোমালোকে ইয়াতে ইমৰান লিখিব লাগিব ইমৰান তোমালোকে ধৰা লখিমপুৰ এটা এড্ৰেছ দিয়া নহলে গুৱাহাটীত দিলো অসুবিধা নহয় ইয়াতে টু দা প্ৰিন্সিপালৰ ঠাইত টু দা প্ৰেসিডেন্ট অফ দি SMDC that means school School Management and Development Committee of Bihpuria বা লখিমপুৰ পাব্লিক স্কুল লখিমপুৰ বুলি ইয়াতে লিখিব লাগিব যেহেতু কোশ্চিনত এটো উল্লেখ কৰা আছে গতিকে তোমালোকে লিখিব লাগিব কি টু দা প্ৰেসিডেন্ট অফ SMDC অফ লখিমপুৰ পাব্লিক স্কুল আৰু তোমালোকে যেহেতু কোশ্চিনত ইয়াতে দিয়া আছিল গুৱাহাটী নিদিবা কোশ্চিনটো চাই মই কৈছো যে এটো বিহপুৰিয়া বুলি দিবা বিহপুৰিয়া বুলি তাতে লিখা আছে তাৰপিছত ডেটেডটো লিখিবা ডেটটো দিছো ডেটেড বিহপুৰিয়া দা এটা ডেট দি দিবা তাৰপিছত সাবজেক্টটো লিখিবা ৰেফারেন্সটো পিছত লিখিবা সাবজেক্ট এপ্লিকেশন ফৰ দা পোষ্ট অফ ইংলিশ টিচার দিবা ইয়াতে অ্যাসিস্ট্যান্ট টিচার আছে তোমালোকে ইংলিশ টিচার দিবা রেফারেন্স লিখিবা ইয়োর অ্যাডভার্টাইজমেন্ট পাবলিশড ইন দা আসাম ট্রিবিউন অন এটা ডেট দি দিবা হৈ যাব সো এতিয়া তোমালোকে এইখিনি লৈ আহা ইয়াতে তোমালোকে লিখিবা স্যার অর ম্যাডাম উইথ রেফারেন্স টু দা অ্যাডভার্টাইজমেন্ট সাইটেড অ্যাবভ আই হ্যাভ দা অনার টু অফার মাইসেলফ অ্যাজ এ ক্যান্ডিডেট ফর দা পোস্ট অফ ইংলিশ টিচার ইন ইয়োর school. I have the necessary qualification and experience for the post. Hope you will consider my case and provide me an opportunity to appear the interview. Necessary particulars and a short biodata in response of my candidature are furnished herewith. ইয়াতে লিখিবা তাৰপিছত তোমালোকে লিখিবা therefore I request you kindly consider my application and thus oblige এটো লিখি দিব পাৰা তাৰপিছত thank you yours faithfully ইমৰান বুলি কৈছিল তোমালোকে ইমৰানে লিখিবা তাৰপে enclosure
photostat copies of mark sheet and certificates. তাৰপিছত তোমালোকে বায়োডাটা এটা লিখিব লাগিব বেলেগকৈ বায়োডাটাটো লিখা বায়োডাটাত তোমালোকে এইখিনি কথা লিখিব লাগিব বায়োডাটা নেম ইমৰান লিখিব লাগিব ফাদাৰ্স নেম এটা দিবা হোম এড্ৰেছ ভিলেজ পোষ্ট অফিচ পিএস ডিস্ট্ৰিক্ট পিন বুলি লিখিবা কন্টাক্ট নাম্বাৰ এটা দি দিবা ডেট অফ বাৰ্থ লিখিব লাগিব নেশ্যনেলিটি ইণ্ডিয়ান বুলি লিখিবা কাষ্ট থাকিলে যেটো ইমৰান বুলি জেনাৰেল বুলি দিব লাগিব এডুকেশ্যনাল কোৱালিফিকেশ্যন MA ইংলিশ বিএড বুলি দিবা other qualification PGDC and computer experience 5 years language non তোমালোকে দিবা Assamese English and Hindi last তোমালোকে ইয়াতে এটা signature of the applicant লিখি দিবা so this is all about the letter writing okay so মৰমৰ ছাত্ৰ ছাত্ৰী সকল ইয়াৰ লগে লগে আজিৰ ভিডিও ইয়াতে সমাপ্ত হ'ল আশা কৰিছোঁ আজিৰ ভিডিওৰ বিষয়বস্তুখিনিয়ে তোমালোকৰ অহা পৰীক্ষাসমূহত সহায় কৰিব থ্যাংক ইউ ফৰ ওয়াচিং